नमस्कार मैं दीपज्योति गगৈ आपनलोकर माजले আজি নতুন এটা ভিডিও লৈ আহিছো যদি ভিডিওটো ভাল পায় লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰিব আজি আলোচনা কৰিম পতি পত্নীৰ মাজত কিয় কাজিয়া হয় আৰু কোনকেইটা দিশ পতি পত্নীয়ে মানি চলিব লাগে আহকচোন ভিডিওটো আৰম্ভ কৰোঁ ভিডিওটো হেকলৈকে চাব আৰু কমেন্ট কৰি আপোনালোকে জনাব পতি পত্নীৰ মাজত কিবা কথাক লৈ সকলোৰে তৰ্কাতৰ্কি হয় আপোনালোক যদি বিবাহিত তেতিয়া কমেন্ট কৰি জনাবচোন প্ৰায় সকলোবোৰ সম্পৰ্কৰ মাজত এইবিলাক থাকেই আচলতে এইবোৰৰ মাজত মৰম লুকাই থাকে কিন্তু সৰু সৰু কথা যেতিয়া কাজিয়া হৈ পৰে তেতিয়া সম্বন্ধবোৰত ঘুনে ধৰিবলৈ ধৰে মই এই ভিডিঅটোত আজি কিছু কথা আলোচনা কৰিম যদি কথাখিনি আপোনালোকে মানি চলে নিশ্চয় উপকৃত হ'ব যিকেইটা কথাই আপোনালোকৰ সংসাৰখন সুখময় কৰি তুলিব এক নম্বৰ পতি পত্নী বিচনাখন খিৰিকীৰ সৈতে লগা হ'ব নালাগে খিৰিকীৰ পৰা আঁতৰত ৰাখিব লাগে খিৰিকীৰ ওচৰত বিচনাখন থাকিলে অশুভ মনা হয় আগত ককা আইতাহঁতে কৈছিল কথাষাৰ আজিও মনত আছে দুই নম্বৰ ঘৰত সদায় বন্তি জ্বলাব নামঘৰত জ্বলাব যদি নামঘৰ নাই প্ৰাৰ্থনা কৰা প্ৰাৰ্থনা গৃহ ওচৰত জ্বলাব নহ'লে ভগৱানৰ ফটো এখন লৈ পিনিও জ্বলাব পাৰে বন্তি দিশ পূব অথবা দক্ষিণ দিশত হলিত এডাল দিব আৰু সন্ধিয়া সদায় প্ৰাৰ্থনা কৰিব তেতিয়া ঘৰখনত শান্তিময় পৰিৱেশ বিৰাজ কৰে তিন নম্বৰ দিশটো পাকঘৰ দিশ পাকঘৰ সদায় দক্ষিণ পূব দিশত বনাব লাগে এই দিশটো অগ্নিদিশ হিচাপে মনা হয় আপোনালোকে বিশ্বাস কৰক বা নকৰক সঠিক দিশত নিৰ্ধাৰণ কৰা ঘৰখন বহুত প্ৰভাৱিত হয় চাৰি নম্বৰ অন্য লোকৰ আলোচনা পতি পত্নীৰ মাজত অন্য লোকৰ আলোচনা কৰিব নালাগে কোনে ক'ত গৈছে কি কৰিছে কাৰ লগত কাজিয়া লাগিছে এইবিলাক কথা পতি পত্নীৰ মাজত আলোচনা কৰিব নালাগে আপোনালোকৰ নিজৰ মনৰ কথা নিজৰ সংসাৰখনৰ কথা আপোনালোকৰ সুন্দৰময় ভৱিষ্যতৰ কথা আলোচনা কৰিব তেতিয়া মৰম আৰু বেছি বাঢ়িব পাঁচ নম্বৰ ঘৰখন সদায় চাফ চিকুণকৈ ৰাখিব লাগে প্ৰত্যেক দিনাই ৰাতিপুৱা ভাগত ঘৰখন চাফ চিকুণকৈ ৰাখিব লাগে ৰাতিলৈ থ'ব নালাগে পৰাপক্ষত ঘৰখনত মকৰাজাল একেবাৰে ৰাখিব নালাগে ছয় নম্বৰ শোৱা দিশ সদায় পতি পত্নী দক্ষিণ দিশত মূৰ থৈহিব লাগে পতি পত্নী বুলিয়েই নহয় প্ৰত্যেকজন ব্যক্তিয়ে দক্ষিণ দিশত মূৰ থৈ হ'ব লাগে কাৰণ পৃথিৱীৰ যি চুম্বকীয় শক্তি এটা দিশৰ পৰা অন্য দিশলৈ প্ৰভাৱিত হয় তেতিয়া দক্ষিণ দিশত মূৰ থৈ হ'লে বাচিব পাৰি আৰু টোপনি ভালকৈ আহে সাত নম্বৰ পতি পত্নীৰ বিচনাৰ সন্মুখত কেতিয়াও আইনা থ'ব নালাগে কাৰণ ৰাতিপুৱাই শুই উঠি যেতিয়া আপুনি আইনাখন দেখিব অৰ্থাৎ ৰাতি সাৰ পাই উঠিও যেতিয়া আপুনি আইনাখন দেখিব তেতিয়া মানুহৰ মনত এটা তমগুণৰ বিকাশ কৰে আৰু খং ৰাগ বেছি বৃদ্ধি হয় আৰু ঘৰখনত অশান্তি বিৰাজ কৰিবলৈ ধৰে যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু আপোনাৰ প্ৰিয়জনলৈও ঠেলি দিব ধন্যবাদ।